নমস্কাৰ মাস্তানাস কালেকশ্যনৰ অন্য এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আজি আপোনালোকক ভিডিঅ'টোত কপৰৰ প্ৰিমিয়াম কোৱালিটি থকা গোল্ডেন খাৰু ৰেগুলাৰ ইউজ কৰিব পৰা বিভিন্ন ডিজাইনৰ দেখুৱাম। তাৰ লগতে আমাৰ ভগৱানৰ যিখিনি পেণ্ডেণ্ট চেণ্ট হয় সেইবোৰ দেখুৱাম। বিভিন্ন পেণ্ডেণ্ট আছে, আপোনালোকে গোটেইবোৰ একেলগে ভিডিঅ' দেখুৱা পাব। ভিডিঅ'টো কালেকশ্যনসমূহ দেখুৱাব কাৰণে ষ্টাৰ্ট কৰোঁ। অনলাইন পে'মেণ্ট কৰিব লাগিব। অসমৰ লগতে অসমৰ বাহিৰতো বস্তুসমূহ পাৰচেছ কৰিব পাৰিব। প্ৰথম ডিজাইনটো দেখুৱাব ওলাইছোঁ। এই ডিজাইনটো চাওক, বিৰাট ধুনীয়া। ইয়াতে 8 পিচ থাকিব, একদম গোল্ডৰ নিচিনা। আৰু যদি বিয়া আহি আছে লৈ ল'ব পাৰিব। এইখিনি খাৰুৰ লগত মুঠি খাৰু নাইবা ডাঙৰ বাউটি দুপাত পিন্ধিলেই হৈ যাব, কাৰণ এইবোৰ আপোনালোকে চিন্তা কৰিব নালাগে এনেকৈ টিপিলে যে চেপেটা হৈ যাব, কাৰণ বহুত মজবুত হৈ মই আপোনালোকৰ আগত টিপি দেখুৱাইছোঁ। বহুত ধুনীয়া হয়। প্ৰাইচটো ৰিজনেবল প্ৰাইজতে পাব। ডিজাইনটো যিটোৱে ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব। চাইজ 2.4 পৰা 2.8লৈ আছে। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। এই ডিজাইনটো যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। প্ৰাইচটো ওচৰতে মেনশ্যন কৰি দিয়া হ'ব। নেক্সট আৰু এটা ডিজাইন দেখুৱাইছোঁ। এই ডিজাইনটো খুব বেছি চলি আছে। যদি আপোনালোকে ল'ব খোজে লৈ ল'ব পাৰিব। সকলোখিনি কপাৰৰ প্ৰিমিয়াম কোৱালিটিত আছে। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। ইয়াৰে চাইজ 2.4 পৰা 2.8লৈ ল'ব পাৰিব। স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। বহুত ধুনীয়া হয় ডিজাইন, লগতে কোৱালিটিও বহুত ভাল পাব। নেক্সট আৰু এটা ডিজাইন দেখুৱাইছোঁ। এইটো চাওক, ইয়াৰে আপোনালোকে চাইজ 2.4 পৰা 2.8 পাব। 2.4, 2.6 আৰু 2.8লৈ পাব। খুব ধুনীয়া কালেকশ্যন দেখিছেনে? একদম গ'ল্ডৰ নিচিনা হয়, গ'ল্ডত বনাই লোৱাৰ যেন পাব। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। ইয়াতে 8 পিচ আছে। যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। নেক্সট ডিজাইনটো চাওক। এইটো যে খুব মৰম লগা, খুব ট্ৰেণ্ডিং কালেকশ্যন হয়। চাইজ আপোনালোকে গোটেইকেইটা পাব 2.4 পৰা 2.8লৈ। প্ৰাইচটো ওচৰতে মেনশ্যন কৰি দিয়া হ'ব সকলোৰে। যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। নেক্সট আৰু এটা ডিজাইন দেখুৱাইছোঁ। এইযোৰ কিন্তু বহুত ধুনীয়া আৰু কপাৰৰ প্ৰিমিয়াম কোৱালিটি গ'ল্ড পলিচটো হয়েই। আপোনালোকে যদি এই খাৰুটো পিন্ধে বহুত এটা ষ্টেণ্ডাৰ্ড লুক দিব, কাৰণ চাওক ডিজাইনবোৰ একদম ইউনিক ডিজাইন হয়। ইউনিক ডিজাইন হয়। অনলি 2.6হে ল'ব পাৰিব। অনলি 2.6ত এভেইলেবল আছে। চাইজটো চাওক, বহুত ধুনীয়া হয়। ডিজাইনটো বহুত ধুনীয়া হয়। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। নেক্সট আৰু এটা ডিজাইন দেখুৱাইছোঁ। ইয়াতো 8 পিচ আছে আৰু এইবিলাকৰ চাওক কোৱালিটি চাওক, হেঁচি দিলেও আপোনালোকে ধৰিব পাৰিছে কিমান ধুনীয়া হয়। ভাল লাগিলে আৰু হাতত যেতিয়া পৰিব ৰিয়েলত আৰু বেছি ভাল পাব। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। ইয়াৰ চাইজ 2.6 পৰা 2.8লৈ আছে। স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। নেক্সট চাৰিপাতৰ এটা ডিজাইন দেখুৱাইছোঁ। খুব মৰম লগা, কিন্তু অনলি চাইজ 2.6তে আছে। এই চাইজটো অনলি 2.6তে আছে। যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। নেক্সট আপোনালোকক দেখুৱাব ওলাইছোঁ যিটো আমাৰ ভগৱানৰ পেণ্ডেণ্টবোৰ। এইটো হৈছে ৰাধা কৃষ্ণৰ পেণ্ডেণ্ট, আৰু এইবোৰ আপোনালোকে ৰেগুলাৰ যদি পিন্ধিব বিচাৰিছে চাবোন পানী ইউজ নকৰিব, কেমিকেল নলগাব, গা ধোৱাৰ টাইমত খুলি থ'ব। অন্যথা আপোনালোকে যদি ভালদৰে ইউজ কৰে বহুত দিন লাষ্টিং কৰিব, কাৰণ কোৱালিটি বহুত ভাল হয়। ৰাধা কৃষ্ণৰ পেণ্ডেণ্ট হয় এইটো, আৰু চেইনটো 18 ইঞ্চত থাকিব। যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব। যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব। চেইন 18 ইঞ্চত থাকিব। বাকীকেইটাও দেখুৱাইছোঁ, যিটোৱে ভাল লাগে আপোনালোকে স্ক্ৰীনশ্বট লৈ ল'ব। এইটোৰ প্ৰাইচটো 300 আহিব। নেক্সট পেণ্ডেণ্টটো দেখুৱাইছোঁ। চেইনবোৰ আৰু দেখুওৱা নাই, কাৰণ জানিব এইটো 18 ইঞ্চৰ হয়। নেক্সট এইটো হৈছে আমাৰ হনুমানৰ পেণ্ডেণ্ট। যদি হনুমান পেণ্ডেণ্টটো ল'ব বিচাৰিছে তেতিয়াহ'লে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব। যদি কোনোবাটো পেণ্ডেণ্টৰ নামটো মোৰ ভুল হৈ যায় তেতিয়াহ'লে আপোনালোকে ক্ষমা কৰি দিব আৰু কমেণ্টত শুধৰাই দিব। এইটো হৈছে শ্ৰীকৃষ্ণৰ বাঁহী পেণ্ডেণ্ট হয়। বাঁহীটো আৰু ধুনীয়াকৈ ময়ূৰ বাঁহীটো আছে। যদি এইটো ভাল লাগে এইটো স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচটো 300 হ'ব। প্ৰাইচটো 300 হয়। কোনোবাটো 250 আৰু কোনোবাটো 300 হয়। তাতকৈ বেছি নহয় বাৰু। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। চেইন 18 ইঞ্চত থাকিব। নেক্সট পেণ্ডেণ্টটো চাওক। 18 ইঞ্চ চেইন আৰু পেণ্ডেণ্টটো থাকিব। এইটো শিৱ বাবাৰ পেণ্ডেণ্ট হয়, আৰু এইবোৰ পিন্ধিলেতো ভাল লাগেই, লগতে নিজৰো এটা ছেফ ফিল হয়। যদি বাচ্ছাবোৰক পিন্ধিব বিচাৰিছে, আপোনাৰ সন্তানক যদি পিন্ধাব বিচাৰে পিন্ধিব পাৰিব, কাৰণ এটা ভগৱান এটা লগত থকাৰ নিচিনা লাগিব। বাচ্ছাখিনিক আপোনালোকে পিন্ধাব পাৰিব এই চেইনখিনি। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। প্ৰাইচটো 250 অনলি। নেক্সট পেণ্ডেণ্টটো চাওক। এইটো হৈছে গণেশ বাবা। এইটো গণেশ বাবাৰ পেণ্ডেণ্ট হয়। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব। পিংক আৰু হোৱাইট ষ্টনৰো কাম কৰা আছে ইয়াতে। চেইন 18 ইঞ্চৰ হ'ব। নেক্সট পেণ্ডেণ্টটো চাওক। এইটো হৈছে শিৱলিংগটো আছে।
আৰু এইখিনি গোটেইখিনি পেণ্ডেণ্টটো কি বুলি কয় আপোনালোকে কমেণ্ট কৰিব কিন্তু চিবলিংটো আছে মই জানো যদি এইটো ভাল লাগে এইটো স্ক্ৰীনশ্বট লৈ ল'ব প্ৰাইচটো 300 হ'ব চেইনবোৰ সকলো 18 ইঞ্চত আছে সেইকাৰণে আৰু খুলি দেখুওৱা নাই এইটো ধুনীয়া শ্ৰীকৃষ্ণৰ বাঁহী আৰু ময়ূৰ পাখি থকাই হয় কিন্তু ইয়াতে ষ্টন লগোৱা আছে প্ৰাইচটো 300 হয় ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব এইটো কি হয় আপোনালোকে নিশ্চয় গম পাইছে যদি গম পাইছে কমেণ্ট কৰিব চেইন 18 ইঞ্চত থাকিব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব নেক্সট পেণ্ডেণ্টটো চাওক এইটো যে বহুত ধুনীয়া হয় এইটো হৈছে গণেশৰ লকেট হয় আৰু ওমো লিখা আছে ডাবল পেণ্ডেণ্ট হ'ব এইটো যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব এইটোৰ প্ৰাইচটো 250 হ'ব মাত্ৰ 250 টকাতে পাই আছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব বহুত কেইটা পেণ্ডেণ্ট পাই আছে আপোনাৰ সন্তানসকলক এনেকুৱা এটা পিন্ধাই থ'ব বহুত এটা সেফ ফিল কৰিব তেওঁলোকে কাৰণ ভগৱান লগত থকা যেন পাব এইটো হৈছে ৰাম পেণ্ডেণ্ট এইটো হৈছে ৰামৰ পেণ্ডেণ্ট হয় 18 ইঞ্চ চেইন থাকিব দেখিছেনে ৰামৰ পেণ্ডেণ্ট হয় ধুনীয়াকৈ ৰামৰ পেণ্ডেণ্টটো বনাইছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব 250 অনলি নেক্সট হৈছে এইটো ওম লিখা আছে ওমটোও ভাল লাগিলে মানে ভাল লগা বুলি নহয় যিটোক আপুনি বেছি পূজে বা যিটো আপোনাৰ লগত থাকিলে বেছি ভাল পায় সেইটো আপোনালোকে পেণ্ডেণ্টটো লৈ ল'ব পাৰিব বিশেষকৈ আপোনাৰ সন্তানসকলক এই চেইনখিনি পিন্ধাব পাৰে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব মাত্ৰ তেওঁলোকক গা ধোৱা টাইমত চাবোন পানী ইউজ কৰিব নিদিব আৰু যদি ক'ৰবালৈ লৈ গৈছে মাজে মাজে পিন্ধাইছে তেতিয়াতো লাষ্টিং বহুত দিনলৈ কৰিব কপাৰৰ প্ৰিমিয়াম কোৱালিটি হয় যদিও যিহেতু খুন নহয় এটা সময়ত ইয়াৰে কালাৰ যাব কাৰণ চাবোন পানী সদায় লাগি থাকিলে সেইকাৰণে চাবোন পানী লগাবৰ কাৰণে মানা কৰোঁ এইটো আছে লাড্ডু গোপাল যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ ল'ব মাত্ৰ 250 টকা খুব ধুনীয়া কালেকশ্যন আহিছে ভাল লাগিলে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব নেক্সট পেণ্ডেণ্টটো দেখুৱাইছে গণপতি এইটো হৈছে গণপতি 18 ইঞ্চ চেইনত থাকিব ভাল লাগিলে স্ক্ৰীনশ্বট লৈ ল'ব হাতত লৈ দেখুৱাইছে তেতিয়াহ'লে আপোনালোকে ধৰিব পাৰিব দেখিছেনে 250 অনলি নেক্সট পেণ্ডেণ্টটো একেবাৰে শেষত দেখুৱাইছোঁ এইটো অৱশ্যে মই নামটো নাজানো যিসকলে যায় প্লিজ জানে আৰু প্লিজ কমেণ্ট কৰি জনাব আজি ভিডিঅ'টো এইখিনিতে সামৰিছোঁ যদি ভাল লাগিছে স্ক্ৰীনশ্বট লৈ হোৱাটছআপত মেছেজ কৰিব ষ্টক যিহেতু কমকৈ থাকে ল'ম বুলি ভাবিলে সোনকালে বুকিং কৰি লৈ ল'ব প্ৰাইচটো অনলি 250 হয় এইটো